জানো আই, সেই দুখন হাতেৰে তাক খোলাত লৈ ঔটোত ফুৰাইছিল আৰু আজি মোক কেইদিন চাবলৈকে জীয়াই ৰাখিছিল। সোধা সোধ, ৰেলখন ধৰিবগৈ লাগিব নহয়। অঁ, এইকেইটা আকৌ কিহৰ দিব? মই দেউতাইছ দেউতাইছ অ তোৰ নাম নতে ওলালি পুলিন পুলিন বিহাৰী বৰুৱা পুলিন অ পুলিন হে তুমি দীৰ্ঘায়ু হ'বা দেই। হে এই মাত্ৰ আমি দুজনে তোমাৰ নাম লৈছিলোঁ হে পুলিন। একেলাই গৈ আপুনি মাতিছে বুলি ক'লে মোক বা কিয় মাতিছে কলিয়া হয় তুমি এই ঘটনাটোৰ লগতে দলটোৰ লগত জড়িত আছিলা নহয় নে? গাঁওবুঢ়া এওঁৰ জেল জৰিমনা শাস্তি এওঁৰো হ'ব। তুমি কি